Dusre puro Rohima Mandir aur aaj Namsol liye se kiya. No no no, kene ji. Mazza mazza. Itu guru sudah ada kala ke. So liya ta kuch sunta hai. Hey guys, apno puno sokoron banaisa notun video loi. Aru aaj hol Khibatri yate choli asa amar Khibatri puja. Amar usot paharot. Yate eta boton ganon garo kam choli ase. সেইফালে খানা বনাই আছে আর উপর চলে আছে পূজা ইয়াতে হব আজি নাম পাতি আছে রাতি ইয়াতে হব এইটো রাতি মই দেখাম একেলগে আর এইবিল গছ গোটে পাহাড়ের মাজত আসলে কি শিবরাত্রি পূজা এরকম জায়গাতে ভালো লাগে যত পাহাড়ের মাজত হয় কোনো মন্দিরত শিবরাত্রি পূজা ইমান ভাল না লাগে তো হেয়া আর এটা মই উপরে পা মন্দিরটা দেখাই দিছো আমি দিনত আইবালো চাকি দেখি জ্বলালো পুরা চাকি জ্বলালো বা আরো এনেকা অল্প চিচু চিচু কিবা কিবা অল্প দিলো হেয়া আর এতিয়া উপর যাব মই দেখাই দিছো মন্দিরটো সো সেটা উপর আমার ভন্টি ঘর আছে চাকি জ্বলাই মানে গোটে এইবিলাক গোটে এবার গোটে রাস্তাটো এনেকুৱাকে চাকি জ্বলাই দিব সেই আৰু এইফালে এইবিলাক এইবিলাক গোটে কৰিলোঁ কালি আমি এইবিলাক গোটে খান্দি খান্দি ঠিক কৰিলোঁ আৰু এইটো বনাই আছো মই মোবাইলৰ কেমেৰাটি ক'ব কোৱালিটিটো কেনেকুৱা আহি আছে কেমেৰাৰ এইফালে এইবিলাক খান্দি ইয়াৰ পৰা খান্দি ইয়াতে আনি দিছিলোঁ এইবিলাক সো আৰু এইফালে চাই লওক মন্দিৰৰ ভিতৰ ফালে এইফালে আছে ভণ্টিয়া তেল জ্বলাব কাৰণে ইয়াতে এতিয়াও পূজা চলি আছে ইয়াতে পূজা চলি আছে মই দেখাই দিছোঁ মই চেনেলটো আছে ইয়াতে খুলি লওক এইফালে ইয়াত চলি আছে পূজা মানে পূজা এতিয়ালৈকে ষ্টাৰ্ট হোৱা নাই ইয়াতে অকল জাষ্ট চাকি জ্বলাই আছে আৰু এইবিলাক টানিলোঁ কালি ৰাতি টানিছোঁ আমি এইবিলাক আৰু বাৰু অলপ কেমেৰাটো ৰাতিৰ কাৰণে অলপ বেয়া হ'ব পাৰে অলপ মানে ব্লাৰ টাইপ হৈছে কেমেৰাটো এইফালে খানা বনাই আছে ইয়াৰ পৰা ওপৰৰ পৰা দেখাই দিছোঁ সেইফালে গান সেইফালে মানুহ আহি আছে বাৰু এইফালে আহি আছে এইবিলাক এইবিলাক চাকি এইবিলাক চাকি হৈছে যোৱা বছৰ আমাৰ যিখিনি আছিল এইখিনিয়ে যোৱা বছৰ মন্দিৰ চাকিবিলাক এতিয়া জ্বলাব গোটেই ৰাস্তা এইফালে গোটেই ৰাস্তাবিলাক এইবিলাক গোটেই চাকি জ্বলাই দিয়া হ'ব বাৰু এতিয়া অলপ মাজতে ব্লাড হৈ যাইছে চ' এইটো বেয়া নহ'ব ৰাতিৰ কাৰণে হৈছে এইটো এইফালে এইটো এতিয়া আমি ইয়াতে কৰিম গোটা ব্যৱস্থা মানে সেইটো মন্দিৰটো বেলেগ আমি ল'ৰাখিনি এক্সট্ৰাকৈ বনাই আছোঁ গোটা চবে মানে আৰু যোনে যি দিয়ে মিলাই কিনে এতিয়া বনাওঁ আপোনাক দেখাম কেনেও দেখাম আৰু এইটো ভিডিঅ'টো অলপ বেছি দীঘল হ'ব পাৰে যিহেতু ৰাতি আমাৰ নাম্বাৰ দি আছে নাম্বাৰ দি দেখাব লাগিব বা বাকী কাজৰ যিখিনি দেখাব লাগিব চ' চাই থাকিব এইবিলাক খুটা খাং দিলোঁ গাখীৰ দিলোঁ চেনি দিলোঁ তাৰপিছত আৰু তেজপাত কাজু বাদাম খিচমিচ নৰ্মেল বাদামটো নৰ্মেল কি কাঁচা বাদাম এইবিলাক চব মিক্স আৰু এতিয়া গাখীৰ আৰু চাউল অলপমান বনাইছোঁ এইবিলাক খাং এইফালে গোটা হৈ গ'ল এবাৰ নুমাই দিলোঁ গোটাটো এতিয়া গিলাচন বাব উঠাইছোঁ আৰু এইফালে আছে আমাৰ মেইন সামৰি এটাটো আছে মানে এইটো গলি আছে এইফালে এইটো আমাৰ পৰা গলি আছে এইফালে আছে ভাঙৰি নানো সোধাই নাই কেনেকৈ ক'ব লাগিব ভিডিঅ'ত গোটা চবে মাৰি আছে বাৰু এইটো গৰু চুৰি আধা খালাকে ইয়াতে শেষ ইয়াৰ শেষ নানৰো শেষে আৰু ইও গৰু চুৰে আমাৰ এইফালে চাওক ঘৰ ভাঙৰি এইফালে এইটো এটা মজা মিলিছে বোলে এইফালে মদটো হে আৰু চাওক চাই দক চাই দক নানো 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 কেনে হৈছে ঠিকে আছে না এইফালে কেনে হৈছে কেনে হৈছে এইফালে টেষ্টিলা কাৰণে খালী কৰি দিছোঁ টেষ্টিলা কাৰণে খালী কৰি দিছিল কিনা চাই দক চাই দক কি হয় ঠিক নাই আৰু আৰু আমি ইয়াত তাতে ঘুটা বনাই খাই থাকোঁতে এইফালে নাম্বাৰটো আহি গ'ল চ' এতিয়া যাওঁ নাম্বাৰটো মই দেখাই আছোঁ এতিয়া ঘৰত আহিলোঁ এই আমাৰ মা ওলাই আছে এইফালে নামত যাবৰ কাৰণে চ' সেই আৰু ব'লক চিধা এতিয়া লগ পাম তাতে যায় যি নহওক আধা গিলাচ খুটা খাই কিন্তু অলপ ৰিম জিম ৰিম জিম হৈছেই আৰু
Hangal laru. Jabo yu. So, saya dok mundur je lupa esok. Ya, ayo kalau kita mundur, mana fumal laru? Betul ke join aja lagi. Jasa bel nampak di suli esok. Ya, jasa. Rasta sah. Kau apa le? Kansu ah, hey. Ya, nampak di suli sama dekat esok baru. Suli esok. Ya, latih gila light tu kan kalau efek tu biasa mana light tu sejak fokus kau le. Kita kan kalau kamera call tu biasa aja. Tuh silo itu lagi ni. Oleh kau dah. Itu adalah silo itu ya, nama tu. Kalau ya nampak dia ni, kalau dia jadi saya kau mundur boleh ke? Iblak sakit lagi jalan lepas rasta tu ikhine, tadi bila kau bah, jikun rasa dulu saya sakit jalan dia, dia buat hal lagi je. Jadi tu pahala macam, ini kalau saya break nuha kali. Jadi ada soli ya saya. Ada puja deh, kerana puja soli ya saya baru. So, pas ke atau kailo? Saya pernah nampak dia upaya berapa kali so, itu equal drone shot. Drone shot gimana? Kita pernah nanu. Eh, saya pura. Nano shop lagi ada apa? Sinda nak keluar kau? Nano macam celebrity, Nano? So, kalau nak nama soli ase, aduh, boleh tu, naya. Ya, ya, tadi soli ase puja, buat orang puja juga hebel. Kalau ya, ya, tadi puja soli ase. Ibalah pura kaya sah, biskut, hangga kini tak boleh hutlak sih lagi kaya sah. Tapi kalau itu nama tu suli sah. Bukan kalau kita suli kalau kaya, tambah bukan dulu amat. Kamu boleh jadi tu. Kenapa kamu boleh? Itu sebab hanya dengan nama. Kamu nak boleh? Ikan ini tu kamu boleh. Kamu boleh jadi tu. Kamu tahu. Ya. Ya. Nama kamu ni. Hello. Okay, mic tu. Hello, hello. Eh, hello. Ya, aku sponsor dia saja tu. Nai boleh. Ya, ini file Puspanjali ini sama Nano. Nano. Eh, Nana. Jangan nak muti.
বিলনি লপনা হেৰি হৈছে ক্রাইসিস এটা আগে স্টিকৰ টেবলেট আলু ভালি লাগি আলু আলু জানা ঐ এতিয়া এবিলাক সব বিলাই চিলাই খে গল এতিয়া আমি এবিলাক সাউন্ড সিস্টেম সব জগিনে যাওয়ার লাগে সো এটা হলো কি আইটেম মিগেছিল মই আমাৰ ঘৰ যাই ফিনিশিং কৰিম কথাই নে তো হয়তো চাই লওক আৰু এইফালে আহিলো ঘৰত মাহঁতে আগতে শুই গৈছে মানে আমি সব মানুহক খুৱাই লৈ বিদায় দি কিনে আহিলোঁ আৰু আজি আইটেমো ভালেই কিনিছিল কাৰণ অলপ দেৰি হ'ল এতিয়াতো প্ৰায় কিমান টাইম হ'ল 2টা বাজিলে মানে আইটেমো আজি বহুত আছিল দোকানত অলপ টাইমটো বেছি দেৰি হ'ল যে দালি দুখন আছিল চব্জি আছিল পনীৰ আছিল আলু ভাজি আছিল সেইকাৰণে মানে আইটেমটো বেছি হোৱাৰ কাৰণে অলপ টাইম বেছি হ'ল সেয়ে আৰু এইটো ভিডিঅ'টো মানে যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্রাইব কৰিব লগ পাম নেক্সট ভিডিঅ'তে তেতিয়ালৈ বাই বাই জয় অসম।